খোৱা তই পুৰা চিন্তাই নকৰিবি ঐ দুটা বজাত পাই যাবহে এই নহয় নহয় সময় দিছে নহয় সময়ত পাবহেই আৰু কিবা মই কণ্টেক্ট কৰা নাচনীহে চিন্তাই নকৰিবি পুৰা নাচিব হ'ব দে ময়ো পাই যামগে তই ঢোলটো ঠিক কৰি থাকৈ এই হত্যা নহয় নহয় আরে হত্যাদা বাতুল গুটিয়ে মতা নাচনি হয় ভাই কেনেকুৱা ঘূৰণ দিব আকৌ এবাৰ বিহু মুঠতে পকিব গম পাইছেনে এ হব হব পইচাটো মুঠতে ডিমান্দ কৰাটো দি দিব আৰু হৈ যাব দিয়ক মই মুঠতে এতিয়া দুটা বজাত মাতি দিম দেই আচ্ছা আচ্ছা ঐ বাতুল গুটি নাচনীৰ কণ্টেক্ট তয়ো কৰিছ নেকি ঐ অ বোলে এজনী কমিছে তাকে মোকো চাবলৈ ক'লে হত্যাদাই মই বোলো এই বিচাৰো আৰু ক'বাত পিছে এতিয়া ভাল নাচনী বিচাৰি পালিনে তই এই ভালটো তই গুলি মাৰ একেবাৰে নাচত পকা মই মতাজনীও কমতি নহয় পিছে দুটা বজাতে আহিব বোলে এ ভালে দে একেলগে আনিমগে যি হওক যি নহওক মই আকৌ নাজানো দেই সেইবোৰ মুখলৈ আগত নাচিবলৈ দিবই লাগিব যোৱাবাৰো আগত নাচিছিলো এইবাৰো মুঠতে আগত নাচিমেই ঢকুৱাদাক কৈ পিনি কংগে পাই নহ'লে আগত নাপামে মই নাচিবলে আখৰা কৰি থাকোঁতে যদি কোৱা নহয় আগত নাচিম বুলি পিছদিনা একেবাৰে পিছফালে দি দিব তেতিয়াহে জমিব আগত নাচিলে যে মানুহবোৰৰ চকুতে নপৰো এ তহঁতকেইটা সোনকালে আহচোন বোলো যিহে স্পীড দৌৰাইছ মই আহিবলৈ পোৱা নাই ফেপাই গৈছোগে এইবাৰ মুঠতে দেৰি কৰিব নোৱাৰি গম পাইছ নাই যোৱাবাৰতো গোটেই পোৱালিকেইটাক আমাৰ কেইটাক এই পিছপিনে নাচিবলৈ দিলে এইবাৰ মুঠতে আমি পিছপিনে নানাচো বুজিছ নাই ঢকুৱাদাক ক'লেহে হ'ব মেইন মানুহটো ঢকুৱাদাহে সেইটোৱেতো বাকীখিনি নহাৰ আগতে আমিয়ে কওঁ গাব আকৌ আমাক আগপিনে নাচিবলৈ দিব বুলি সন্দেহ হৈছে নিদিবলৈ আছে দেই দিয়া নিদিয়া গুলি মাৰ প্ৰথমে কওঁ গাবই নহয় নহয় আজি আখৰা আৰম্ভ কৰিছোহে যে সেইকাৰণে তেনেকুৱা হৈছে তেনেকুৱা নহয় আগলে এতিয়া ব'লাচোন ব'লা আখৰা তলিলে গোটেই মানুহবোৰ ৰখিয়ে আছে হৈ যাব হৈ যাব দুঘণ্টা ভিতৰতে গোটেই নাচনীয় সেইখিনি হবই নহয় মোৰ পিছে পিছে আহি থাকা আখৰা তলি এই ওচৰতে আছে চাবি দেই ল'ৰা হাত চাপৰটো মাৰিম এতিয়া হাতখন নাহিছেই নহয় আকৌ তথাপি এবছৰ হ'ল যে নবজোৱা ৰ বজাইছো ঐ চাপৰ উঠিছেনে বাৰু অঁ আগৰ নিচিনাই ভালেই আকৌ এইবাৰ মুঠতে বিহু গৰম হ'ব লাগিব গম পাইছনে পুৰা ভালছে উলিয়াইছো আৰু এইবাৰ এই ধপাতা হ'ব হ'ব চিন্তাই নকৰিব খালি আহি আৰু ভাল হ'বলৈ মোক আগত দিব লাগিব গম পাইছেনে মোক যদি আগত নাচিবলৈ দিয়ে বিহু আৰু গৰম হ'ব গম পাইছেনে আইও সেইবোৰ এতিয়া পতাই নাই দেই কোন আগত নাচিব কোন পিছত নাচিব প্ৰথমে গোটেইখিনি গোট খাই লওঁচোন ভালদৰে পাতি মেলি কোনে ক'ত কি গাব কোনে সেইবোৰ পেটাতহে হ'ব এ নহয় নহয় ঢকুৱা নাই তথাপি হেৰি মোক আগত দিব লাগিব দেই মই আগত দিলেহে ভাল পাম আকৌ মানে মোক সেইটো কথা ক'বলৈ মোৰ ওচৰলৈ আহিলি ন সেইকাৰণে আখোৱা তলিলে ডাইক যোৱা নাই এ ঢকুৱা নাই অকল ই বুলিয়ে নহয় দেই আমি কিটাও আহিছো আমাকো আগত দিব লাগিব যোৱা বাজে আমাক পোৱালি পোৱালি দেখি পিনি আপোনালোকে পিছত দি দিলে তেনেকে নহ'ব আকৌ এইবাৰ বেছি নহয় তহঁতকেইটা এনেও ইমান নিশিকালে হব তহঁতি হেৰি কাইলৈ পৰা আহিবিচোন আজি নালাগে থুজুন বহু বৈ তকো গোটেই বাতুল গোটেই নাচনীও মাতিছে নহয় এই আহিলে ৰখি থাকিব নহ'লে বৈ বলক অ তুমি মানে যথেষ্ট প্ৰতিযোগিতা কৰি পিনি প্ৰাইজো পাইছা ন প্ৰত্যেকখন বিহু তলিতে যে প্ৰথম প্ৰাইজটো মোৰ নামত থাকিবই আৰু মানে গম পাইছানে যদি
ভালেই তেনেকুৱা এগৰাকী বিহুৱতী আমাৰ বিহুত যদি থাকে আও কি লাগে আও ভালেই তেন্তে হয়তো এনেকুৱা পাকৈত বিহুৱতী লাগে আকৌ দেই আমাৰ বিহুত আৰু এগৰাকী পাকৈত বিহুৱতী আহি আছে বাৰু তই ক গুটিয়া আনি আছে লগত সেইটো নাজানো নহয় দুইগৰাকী নাছিলেহে গম পাম মিলিজুলি নাচিবা আৰু দুইগৰাকীয়ে হত্যাটা আমাৰ ঢকুৱা ধুলীয়া ক'ত গ'ল ঢকুৱা ধুলীয়া নাচনীয়ে ক'ত আহি গ'ল এতিয়া মুঠতে শিকিবহে লাগে ঢকুৱা অহাই নাই নহয় আহিবা আহিবা ঢকুৱাই ঢোল ধুলে পিনি আহি আছে তই সেই নাচনীজনী মা তক ক'ত আছে ঐ গৰাকী আহিছে সেইটো কথা নহয় নহয় দুইজনীৰ মাজত কি শত্ৰুতা আছে সেইবোৰ এতিয়া ঠিক কৰি লোৱা ইয়াতে বিহুতলিতে মোৰ কথাটো শুনাচোন প্ৰথমে আৰে দুইজনীয়ে কিবা এটা মিলা মিছা কৰি লোৱা আকৌ এনেকে এই কিহৰ কাৰণে লাগিছে আমিও গম নাপাওঁ দেখোন এখন বিহুতলীয়া হ'ল কেনে এইকেইটা এনেও নাচনী আনিছিলে কবাৰ পৰা সেইকেইটা কিবা ফাওঁ ফুৱাই গৈছে যে সেইপিনত বাটল গুটি অনা নাচনীজনী বেয়া পলাইছে দেখোন তকৌ গুটি অনাজনীও পলাইছে কথাটো হ'ল কি বাৰু নিশ্চয় কিবা এনেও কাজিয়াই লাগিলে মোনো কি যায় যাওঁ পাই খৰালে দেৰি হৈছে ঢকুৱা হেতি আহিলেই চাগে কেনেকে কি হ'ল এ ঢকুৱা আমিও নাজানো নহয় দুইজনীৰ মাজত কিবা চাগে দুশ্মনী আছে দেই ইজনীয়ে সিজনীক দেখাৰ পিছত এনেকুৱা লাগিলে মানে পলাই পতং দিলে দেখোন এতিয়া বিহু কি হব বিহুতে যদি নাথাকে তাকে এইবোৰ নাচনী মতাতকে নমতাই ভাল আছিলে এই তক গুটি পাতল গুটি ক'ত নাজানো সেইডাল ক'ত গ'ল সি অনা নাচনীজনী চাগে মনাই আছেগে আকৌ আহিবলে মই মনাবলে নাই দেই গ'ল যদি গ'ল আৰু নামাতো আকৌ এবাৰ তহঁতিও ভালকে চাই আনিব পাৰা নহয় ইজনী সিজনী দুশ্মনী আছে বুলি তহঁতি নাজান নি সেইটোনো কোনে জানে দুইজনী ইজনী সিজনীক নামাতে বুলি এতিয়া পিছে নাচনী নথকাকে বিহু কেনেকে মাৰিবি কোনে কৈছে নাচনী নাই মানে এইবাৰ বিহুত নাচনী মই হম কি চাই আছ ঢকুৱা ঢোল বজা নহয় এইটো তই যদি এনেকে হৈ ল গুলি মাৰ জিতটো নাচন দিম মই নাচনীও পাত্তা নাপাব